গুৱাহাটীৰ লাখটকীয়া ড্ৰাগছৰ ঘাটি উৎখাত কৰা হৈছে। ৰেললাইনৰ কাষতে ড্ৰাগছৰ ঘাটি উৎখাত কৰা হৈছে। পাণ বজাৰৰ উঠিয়ে চলাইছে অভিযান। পুনৰবাৰ জনাইছো, এক ব্ৰেকিং নিউজ আহি পৰিছে। গুৱাহাটীৰ লাখটকীয়া ড্ৰাগছৰ ঘাটি উৎখাত কৰা হৈছে। ৰেললাইনৰ কাষত উৎখাত কৰা হৈছে ড্ৰাগছৰ ঘাটি। পাণ বজাৰ আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে বৰ্তমান গুৱাহাটীৰ লাখটকীয়াত। ড্ৰাগছৰ ঘাটি উৎখাত কৰা হৈছে গুৱাহাটীৰ লাখটকীয়াত। ৰেললাইনৰ কাষতেই ড্ৰাগছৰ যিসমূহ ঘাটি আছে সেইসমূহ উৎখাত কৰা হৈছে। পাণ বজাৰ আৰক্ষীয়ে ইতিমধ্যেই অভিযান অব্যাহত ৰাখিছে আৰু বহুকেইজন লোকক সোধা পোছাৰ বাবে আটক কৰা হৈছে। পুনৰবাৰ জনাইছো, লাখটকীয়াত ড্ৰাগছৰ ঘাটি উৎখাত কৰা হৈছে। অধিবক্তা ৰনিজ ৰহমান, তেওঁ ইতিমধ্যে সেই সমগ্ৰ যি তথ্য আমাক বাৰ্তা প্ৰেৰণ কৰিছে আৰু তেওঁক স্বাগতম জনাইছোঁ। ৰনিজ ৰহমান ডাঙৰীয়া, স্বাগতম জনাইছোঁ আপোনালৈ। যেনেধৰণে ঘাটি উৎখাত কৰা হৈছে, কি ক'ব এই সন্দৰ্ভত লাখটকীয়া যি ড্ৰাগছৰ ঘাটি উৎখাত কৰা হ'ল? নিউজ এইটিনক মই দৰ্শকসকলক মই নমস্কাৰ, মই শ্ৰদ্ধা জনাইছোঁ। নিউজ এইটিনৰ যিসকল ৰিপৰ্টাৰ তেওঁলোকক মই শ্ৰদ্ধা জনাইছোঁ। পোনপটীয়াকৈ এটা কথা মই আপোনালোকক অসমবাসীক স্পষ্ট কৰি দিব বিচাৰিছোঁ। গুৱাহাটীবাসীক, ৰেলৱে জি আৰ পি আৰু আৰ পি এফে কোনো ইনিচিয়েটিভ একশ্যন নলয় তেওঁলোকৰ ওপৰত, আৰু এটা মানে ড্ৰাগছৰ ঘাটি হিচাপে এইটো মানে অব্যাহত ৰাখিব দিছিলে। এই কথা সন্দৰ্ভত বহুত ভাল ভাল ল'ৰা, বহুত ভাল ভাল ল'ৰা আহি ড্ৰাগছ লৈ ইয়াত আহি, আৰু দুই নম্বৰ কথা হৈছে, এইটো কথা দেখি মই সম্পূৰ্ণ দুখিত হ'লোঁ, যিহেতু নৱপ্ৰজন্মৰ এটা উজ্জ্বল ভৱিষ্যত অনিষ্ট হৈ আছিলে। আৰু সেইটো কথা মই হেমেন দাস ডাঙৰীয়া অ চি পাণ বজাৰক জনালোঁ, আৰু তেখেতক মই কোটি কোটি প্ৰণাম আৰু শ্ৰদ্ধা জনাইছোঁ অ চি হেমেন দাসৰ নেতৃত্বত। আজি এইটো অভিযান চলিলে, কিমান দিন ধৰি তাত এনেধৰণৰ ঘাটি অব্যাহত আছিল, কিমান দিন ধৰি? বহুত দিনৰ পৰা আছিলে, আজি কমচে কম দুবছৰ তিনি বছৰ হ'ল, আৰু মাজতে ইনিচিয়েটিভ লৈছিলে পুলিচে, তাৰপিছত তাৰপৰা কোনো ইনিচিয়েটিভ নাই। জি আৰ পি আৰু আৰ পি এফে তাত কোনো হেৰি ইনিচিয়েটিভ নলয় এই ঘাটিখিনি উদঘাত কৰাত। আজি হেমেন দাস অ চি পাণ বজাৰ নেতৃত্বত এইখিনি উচ্ছেদ কৰা হ'ল, আৰু তাৰ কাৰণে মই যথেষ্ট তেওঁক ধন্যবাদ জনাইছোঁ। আৰু লগতে পুলিচ কমিশনাৰ মুন্না প্ৰসাদ গুপ্তাকো মই ৰাতিপুৱা জনাইছিলোঁ, তেওঁ এইখিনি ভাল ইনিচিয়েটিভ লৈছে। হয়, আৰু বহু ভাল ঘৰৰ আপুনি জনাইছে যে বহু ভাল ঘৰৰ ল'ৰা ছোৱালীও আহি তাত তেনেধৰণে ড্ৰাগছ সেৱন কৰি আহিছে দীৰ্ঘদিন ধৰি। হয় হয় হয়, বহুত ভাল ভাল ঘৰৰ ল'ৰা আহে তাক ড্ৰাগছ ল'বলৈ কাৰণে, যিহেতু মাক বাপেকৰ সন্তান, মাক বাপেকে নিজৰ সন্তানক বহুত উজ্জ্বল ভৱিষ্যত হোৱাটো বিচাৰে, আৰু যদি ড্ৰাগছ লৈ এটা লাইফ এটা মানে হেৰি হয়, মানুহ অনিষ্ট হয়, তো গতিকে আজি আল্লাহ পাকৰ ৰহমতত আজি অ চি হেমেন দাস জৰিয়াত আজি এই ঘাটি উচ্ছেদ কৰা হ'ল, আৰু ভৱিষ্যতলৈ এই ঘাটিত যাতে কোনো ধৰণৰ মানে হেৰি ইয়াত ইয়াত পঢ়িবলৈ কাকো দিয়া নহয়, এইটো কথা মই নিউজ এইটিনক থৈ দি ৰেলৱে ডিপাৰ্টমেণ্টক মই জনাই দিয়া হৈছে, আৰু নহ'লে ৰেলৱে ডিপাৰ্টমেণ্টৰ ওপৰত এগেইনষ্ট কেছ কৰা হ'ব হাইকোৰ্ট, আৰু হাইকোৰ্টত যদি আমি কেনেবাকৈ হাৰিবলৈ হয় নহ'লে সুপ্ৰিম কোৰ্ট পাই যাম বুলি মই এইটো কথা কৈ দিছোঁ ডাইৰেক্ট। হয়, ধন্যবাদ জনাইছোঁ ৰহমান ডাঙৰীয়া। আৰু সঁচাকৈ আচলতে যদি জনসাধাৰণ সজাগ হয় তেনেহ'লে এনেধৰণৰ ঘাটিসমূহ উচ্ছেদ কৰিব পৰা যাব। আৰু আৰক্ষী খবৰ দিয়াৰ পিছতে বৰ্তমান ড্ৰাগছৰ এইসমূহ ঘাটি উচ্ছেদ কৰা হৈছে গুৱাহাটীৰ লাখটকীয়াৰ পৰা।